हेलो फ्रेंड वेलकम टू माय चैनल और पुन प्रथमे सकलोके मय गणेश चतुर्दशी शुभकामना जनाइछो आरो एतिया मय जाबले लैछो आमार कलोनीते गणेश पूजा पातिसे ताते जाबले लैछो रेडी होय आसु किन्तु कि होइसे आपुना हेरी एतिया लागे माने पुरोहित जन आहि पुआ नाय मय कल करिलु किबाटा तेने कय कले मय जाम आरो एतिया आरो घरतेओ एनेके मय दिलु बारो सदा दिया जाए घर इनके लड्डू दिलो और हेरी चाकि दिल बेलेग एक करा ना और आज मैं पिंधी मेखला चादर जो कि बहुत बस पिंधा बहुत दिन पिंधा हुआ ना जो मोर पिंधार अभ्यास तो एक बार नायकिया हूल मैंने कि पिंधिशनेक पे तार पिछते मैं भाविल अकडियो आरम्भ करूँ और देखा जाऊँ के कि है मैं फार्ष्ट टाइम इनके आज देखा पा ऊर मानने आमार तो पता है कि इते गणेश पूजा बुलिले मानने बहुत डांगरक पता है और यू समय अपना कबादनिया कार्यसूचिके राखे किसुमान एदिन डेर दिन कर किसुमान तीन पाँच दिन और सत दिन कर नजानू आम इतने डेर दिन कारण इने बोले किन्तु कि है इतना करोनार समय जे हेतु कारणे डेर दिन और जो बस तो हेनेके करि पता हुआ नासिले बोले और हेकारणे मैं भाविलो साकि एगछ जलाय आहुंगे एखेत ना जाए कल वैक्सीन लैसे सो गाटो अकमान बेया होय आछे सेकेंड वैक्सीन लैसे जदिओ अलग गाटो अलग दुर्बल दुर्बल अनुभव करिछे कारणे जाबले इच्छा करा नाय कारण मैं भाई मैं गई आहूँ और अपने अक देखा लिया बोलो भिडिओ तो आरम्भ करूँ एया साओक मैं थाली खन रेडी कर लैसो चाकि धूप आसे और यू अरिहना सरी यू अरिहना और एया मैं जनेके इते दिसिलु लड्डू तेनेके तातो दिसु माने कि कब लैसिल मैं बेक केमेरा तो अतरा पे फ्रंट केमेरा लैसो इते आम इते मैं एक्सुअलि नजानो दे ताते कि इते लड्डू दियार ऊपर क्या बस्तु दिए कि मदक ने कि मदक क्या बस्तु दिए मैं इतने एक बस जना हुआ ना कि बस्तु कि मैं भल्ड एक नजानु और सी बस्तु तो दिए सीटा के देख पे मैं मोमो तो निचना ऊपर तो हेरी कर खाई पा ना मोर खाब इच्छा गई है कि कह भगवानक पूजा दिये ना खुआ रिस्टार्ट कथा कलुए इ क्या देख पेरार निचि एक बस्तु तो ताके जाऊं जाऊं बुली बहि आसो क्या मार्टिन एनाउन्समेंट करिले किन्तु एतियालेके पंडित जी आहि पुआ ना आहि पुआ लगे लगे हे साकि जलाब पारिम हे कारणे मैं बहि आसो सूर्यस्तम चंद्रमास्तम ब्रह्म पूर्ववासुरम गणादि ब्रह्मचार्य वर्णादि तदनंतरम अनुस्वार भरतरः अर्थेन्द्र सीतम तारेण रक्तम एतत्तव मनस रूपम ततारो पूर्व रूपम अनुस्वार स्कंद रूपम बिंदवृत्त रूपम नार संतानम सहिता सन्निधि शेषा गणेश गणकृषि निश्चित गायत्री यही देखिसेने मूर्तिजना इमान धुनिया है और कि मैं साउंड तो कमाय दिलो म्यूट कर दिल कारण ताते गान बजी आसिले और इते जीतु कॉपीराइट लगे सीटो कारण मैं साउंड तो म्यूट कर दिल कि गोसाईजना इमान धुनिया है न देख पे विराट भल लगे और फरेस्ट देखी पे मोर बहुत भल लगे इनके और ये मैं चीनी नपाव दे मानु मैं इन भिडिओ तक लैसो बट मैं चीनी नपाव तक और आसलते आमार ताते जेनेके दिए नहय तेनेके निदिए आरो हे साकि जे जलाइछो हे पासको साकि म जलाइछो बेनेके साकि जे नजलाय तेनलके किबा कारेन्टरे हेतु लगाय दिए एई जे तलत जे आसे बिल्डिंग टु जे आसे ए कि बुलि कय स्कूटी खिनि जे आसे हे खिनिते होय आसे पूजा भाग आरो ए ब्लक सब मानु ब्लक गय आसे एया देखिसे मैं पालोहि घर ले आहि पालोहि इतिया मैं अलग टाइम थकिल जास्ट अक मैं आरती करो तो आरती तो देखा पा ना कारण मैं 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 और हेनेक देखा बेहद लगे आरती तो और तथा मैं इन पूजा जे दी बेलेग मानु पूजा दी थकते मैं देखाई अकसुन के लगे और बहुत भल लगिले एनेक मैं यार प्रथम देखा पासी
মানে যদিও মোৰ মুম্বাইত দুবছৰ হ'ল, এবছৰ প্ৰথম যেতিয়া আহিলোঁ সেইবছৰ আহিব নোৱাৰিলোঁ, কিবা বৰষুণ দিছিলে নে মোৰে কিবা এটা অসুবিধা হ'ল কাৰণে আহিব নোৱাৰিলোঁ। আৰু ছেকেণ্ড লাষ্টবাৰটো কৰোণাৰ কাৰণে পতাই নহ'লে, আৰু আজি পাইছোঁ। আৰু আমি সবতে নাপাতে ন, মানে সব ছ'চাইটিতে নাপাতে নহয়, আজি ইয়াতে পাতিছে কাৰণে পালোঁ। আৰু ভাল লাগিলে গৈ পেলাই। ৰাতিকা আৰতি আছে, তেতিয়াও যাম সেৱা কৰিবৰ কাৰণে, মানে এনেই যাম, ময়ে যাম। এওঁ গাটো বৰ এটা ঠিক নহয়, তাত চাগে সকলোৰে হোৱা নাই চাগে, ছেকেণ্ড ড'জ লৈ পেলাই নাই হোৱা চাগে। কিন্তু ইয়াতে দেখিছোঁ সবৰে গাটো অলপ অলপ বেয়া কৰিছে, সেইকাৰণে আৰু যিহেতু মানে গা বেয়া কৰিছে কাৰণে যাবলৈ বিচৰা নাই। আৰু মই ভাবিছোঁ যদি একো অসুবিধা নহয় তেতিয়াহ'লে মই ৰাতিপুৱা কি আবেলি সময় যাম। কিন্তু কথা হৈছে কি, এটা প্ৰব্লেম হয় তাতে, মানে তেওঁলোকে যেনেকৈ আৰতিটো কৰে নহয়, তাত যিটো বিটত কৰে মানে যেনেকৈ হাত চাপৰিটো বজায়, সেইটো মই বজাবলৈ নাজানো, ইমান লাজ লাগিছে। আৰু তাতে এটা নিয়মো আছে, হা নিয়মটো মানে কি, এনেকৈ ঘূৰিব লাগে, মানে হা আপোনাৰ এনেকৈ কৈ মানে ঘূৰি দিব লাগে আৰু কিবা এটা কোনোবা এটা পাৰ্টত। মই তাতে তিনিবাৰ ঘূৰিছোঁ, ঘূৰিব লাগে এবাৰ। তাৰপিছতে তলৰ দাদা এজনে কৈ দিছে যে এবাৰ এবাৰ এনেকৈ বুলি দেখুৱাই দিলে, মানে মই ৰখি দিলোঁ মাজতে, ইমান লাজ লাগিছে। কিন্তু কি কৰিম ন, এতিয়া নাজানো ন, সেইকাৰণে তেনেকুৱা হ'ল। সেয়াই, যদি মই আবেলি সময় যাওঁ অকল মই কিনো কেনেকৈনো যাওঁ সেয়াই দেখাব পাৰিম। তাতে ভিতৰত যদি কিবা পাৰোঁ অকণমান দেখাম, কিন্তু আৰতিটো দেখাব নোৱাৰিম। মই ভিডিঅ'টো এইটো কাৰণেই কৰিছোঁ, ইয়াতেতো আজিকালি সবেই জানে ন, আচলতে ইয়াতে গণপতি বুলি ক'লে একদম আমাৰ বিহুৰ নিচিনা যিটো ইমোশ্যন হয় একদম সেনেকুৱা হয়। মানে ইয়াতে বহুত ডাঙৰকৈ পাতে, মানে বিসৰ্জন দিয়ালৈকে বৰ ধুনীয়াকৈ পাতে। আমাৰ কাইলৈ কৰিব বিসৰ্জন, কিন্তু বিসৰ্জনত যাব মই নাযাওঁ মানে, তেতিয়া ৰাতিপুৱাও হ'ব আৰু বৰষুণো দি আছে। আৰু হেৰি, ইয়াতে মানে কেনেকৈ কৰে, ক'ৰবাত থৈ দিয়ে এটুকুৰা জেগা, তাৰপৰা কে টি এম চিয়ে লৈ আহি যায়, মানে মিউনিচিপেলিটিয়ে লৈ যায়গৈ, সেইকাৰণে মই নাযাওঁ। আজি চাওঁ, যদি মই আবেলি সময় যাম অকণমান দেখাব ট্ৰাই কৰিম আপোনালোকক। হেল্ল' ফ্ৰেণ্ডছ, মই আহিলোঁ, আহিলোঁ মানে একচুৱেলি কি, আপোনালোকক লগ কৰিবলৈ আহিছোঁ। মই যে ভাবিছিলোঁ আজি আবেলি সময় যাম বুলি, এতিয়াৰ পৰা আৰতিটো ষ্টাৰ্ট হ'ব, কিন্তু মোৰ ইমান বেছি মূৰৰ বিষ হৈছে, মানে একদম এই ছাইডটোৰ পৰা বন্ধ হয় চাইনাছৰ কাৰণে, সেইকাৰণে ভাবিছোঁ মই নাযাওঁ এতিয়া। আৰু যিহেতু এখেতো নাযায়, আৰু এখেতৰ গাটো অকণমান মানে বৰ এটা ভাল হৈ থকা নাই, ভাবিলোঁ সেইকাৰণে ৰাতিপুৱাই সেৱা কৰি আহিলোঁ, চাকি দি আহিলোঁ ধুনীয়াকৈ, সেইকাৰণে এতিয়া নাযাওঁ আৰু। আৰু আমাৰ ঘৰৰ পৰা মানে আমাৰ ৰুমৰ পৰা ধুনীয়াকৈ শুনিয়ে আছে গোটেইখিনি, এতিয়া মানে ষ্টাৰ্ট হ'ব আৰু 5-10 মিনিটৰ পিছত, তাকে মই ক'লোঁ আৰু। আৰু হয়তো মই ভিডিঅ'টো আগ নবঢ়াবও পাৰোঁ, তথাপিও এতিয়া সমাপ্ত কৰা নাই, যদি সমাপ্ত কৰোঁ আৰু অকণমান দেখাম, মানে সমাপ্ত যদি কৰোঁ তেতিয়াহ'লে আকৌ পিছত কৈ দিম, চাওঁ কিবা কৰিব পাৰোঁ নেকি। এতিয়া মই ভাবিছোঁ খিচিৰি অকণমানকৈ বনাওঁগৈ, কাৰণ মানে একদম ধৈৰ্য নাই বনাবৰ কাৰণে। ঠিক আছে দিয়ক, মই বেয়া নাপাব দেখুৱাব নোৱাৰাৰ কাৰণে। আচলতে মই গ'লেও আৰতিটো দেখাবতো এনেও নোৱাৰিলোঁহেঁতেন, কাৰণ মই নিজে তাতে থাকিলোঁহেঁতেন বা কৰিব লগা হ'লহেঁতেন। মই মূৰৰ বিষটো ভাল পাইছোঁ অলপমান, আৰু এতিয়া হৈছে আমাৰ মানে ময়ে বনাইছোঁ খালি, মানে আজি এতিয়া খিচিৰি বনালোঁ, আলু ভাজি বনালোঁ, আৰু এইফালে বেঙেনা ফ্ৰাই। মই বেঙেনা ফ্ৰাই নাখাই কাৰণে নাই, মই তাকে বোলো দেখাই দিওঁ কি বনাইছিলোঁ, সেইকাৰণে বেলেগটোতো একো বনোৱা নহ'লে ন, বা যোৱা নহ'লে কাৰণে তেনেকৈ ৰাতি কেনেকুৱা হ'ল দেখুৱাবও নহ'লে, মই ভাবিছোঁ সেইকাৰণে কিনো খাইছোঁ তাকে দেখুৱাই দিলোঁ। এইয়া মই বেক কেমেৰাটো দেখুৱাই দিছোঁ, মানে কি বহুত বেছি হেৰিকৈ বনোৱা নাই, এনেই নৰ্মেলকৈ বনাইছোঁ, পিঁয়াজ আদা পিঁয়াজ আৰু নহৰু দি পেলাই বনালোঁ খিচিৰিখিনি আৰু বেঙেনা ফ্ৰাই। এওঁ নাখাই নাই দিয়াতো, আলু ভাজি বেঙেনাটো চাব নেকি, যিহে অৱস্থা হ'ল হাঁহি উঠে, এইফালে একদম পূৰা ক'লা বনি গ'লগৈ। মোৰ সদায় এনেকুৱা হয় বেঙেনা বনালে, খাই ভাল পাওঁ কিন্তু এলাৰ্জি হয়, তথাপিও খাই ভাল পাওঁ। আৰু এয়া বাটাৰ মোৰ কাৰণে নহয়, এখেতৰ কাৰণে, আৰু কিবা এটা বনাই আছে, কি বনাইছে নাজানো আৰু, মই ৰখি আছোঁ খাবৰ বাবে। কালি ভিডিঅ'টো শেষ কৰা নহ'লে, আচলতে মই ভাবিলোঁ আজিও অকণমান মানে এটা মানে হেৰি আছে, কালি মই কৈছিলোঁ হয়তো যে আজি কলনীত যিখিনি ৰেচিডেঞ্চিয়েল মানুহ আছে তেওঁলোকৰ কাৰণে এনেই এটা কিবা খানা এৰেঞ্জ কৰিছে যিটো নন ভেজ হ'ব, চৰি ভেজ হ'ব। তো মই ভাবিছোঁ যে মই যাওঁ যে তাকে আপোনালোকক দেখাব লৈছোঁ। আৰু মই মূৰৰ বিষটো ভাল পোৱা নাই, সেইকাৰণে চকু টকুবিলাক পূৰা মানে সৰু সৰু নিচিনা হৈ আছে। আৰু
যদি পাৰোঁ মই নিশ্চয় অকণমান দেখাব চেষ্টা কৰিম কেনেকুৱা কি হয়, কাৰণ ময়ো আজিলৈকে সেই টুকুৰা জেগালৈকে গৈয়ে পোৱা নাই। তাতে বেচলৰ যিখিনি আছে সিহঁতৰ মানে সেইখন কলনীৰ কেণ্টিনতে হ'ব, যাওঁ কেনেকুৱা কি হয়। দিছ ইজ এ ভেৰি ফাৰ্ষ্ট টাইম যে মই এনেকৈ কৰি যাম, সেইকাৰণে ভালো লাগিছে। বাট বাহিৰত বিৰাট বৰষুণ হয় ডাঙৰ, আৰু যদি দেখাব পাৰোঁ নিশ্চয় দেখাম, আৰু যদি নেদেখাওঁ তেতিয়াহ'লে আপোনালোকক আহি পেলাই ভিডিঅ'টো সমাপ্ত কৰিম। ঘৰলৈ আহি আছোঁ আৰু এওঁ কাৰোবাক লগ কৰিছে, মানে লগ কৰা নাই, দাদা এজনক, দাদা এজনো আহিব আৰু আহি আছোঁ এতিয়া। মাস্কখন পিন্ধিবলৈ মন যোৱা নাই, কিন্তু মাস্কখন পিন্ধাবলৈ কৈছে, তাতে গৈ পেলাই চাওঁ। মই মোৰ বহুত ইচ্ছা আছে দেখুৱাবৰ কাৰণে আপোনালোকক, আৰু মই যদিহে দেখুৱাব পাৰোঁ তেতিয়াহ'লে নিশ্চয় দেখুৱাম। আপুনি জানেনে মই এনেকৈ চিৰিবিলাক পৰি গৈছিলোঁ, ইয়াতে পৰা নাই, কিন্তু গুৱাহাটীত থাকোঁতে বহুত ধুমকৈ পৰিছোঁ, বহুত বেয়াকৈ দুখো পাইছোঁ, এতিয়া নাই পৰা বাৰু। চাওঁ তেতিয়াহ'লে, ওলক আমি খাই পেলাই আহি আছোঁ এতিয়া। কিন্তু দেখাব নোৱাৰিলোঁ দেই, ইমান মোৰ লাজ লাগিলে, পাই ইমান মানুহ আছে মোক কি বুলি ভাবিব বাৰু, সেইকাৰণে মই নাই দেখুৱা দেই। সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ বুলি, আৰু দেখাম বুলি ভাবিছিলোঁ বাট দেখুৱাব নোৱাৰা কাৰণে বেয়াও লাগিছে। আৰু কি হৈছে, আৰু ঠিক আছে, যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব। আৰু এইটো বস্তু 10 তাৰিখ আৰু 11 তাৰিখ মিলাই পেলাই হৈছে। Bye bye, good night.